মই গুৱাহাটী পাঞ্জাবাৰীৰ পৰা ৰুণু দেৱী শৰ্মাই নিয়মিত সাহিত্য চৰ্চা আৰু কবিতা চৰ্চা কৰি আহিছোঁ। মই এগৰাকী অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰী। মোৰ মৰমৰ মকিব ভাইটিয়ে বহুতো প্ৰচেষ্টাৰে মহীশূৰৰ পৰা অসমীয়া ভাষা সাহিত্যৰ চৰ্চা কৰি থকা পোহৰ জোনাকী মঞ্চলৈ মোৰ একাজলি শুভেচ্ছাৰে মই তেওঁৰ অনুৰোধত এটা কবিতা আপোনালোকৰ আগত পাঠ কৰিব বিচাৰিছোঁ। মোৰ মকিবুৰ ভাইটিয়ে এইখন সুবিধা দিয়াৰ কাৰণে তেওঁলৈ মোৰ অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। নমস্কাৰ। মোৰ কবিতাৰ শিৰোনাম নৱবৰ্ষৰ প্ৰাক্ষণত মোৰ এক অনুভৱৰ অনুৰণন। নৱবৰ্ষ, তোমালৈ বহু আশা, বহু প্ৰত্যাশা। জীৱন আহক নৱজীৱনলৈ। প্ৰচাৰৰ এক শিলাস্তৰত পকা সুমথিৰা এটা ফাটি হালধীয়া হৈ ওলাই আহিব সূৰ্যটো। লুইতৰ পাৰ ভাঙি যাব, লুইতৰ পাৰ ভাঙি সাৰ পাই উঠিব এখন নতুন পৃথিৱী। য'ত জিলিকি উঠিব গছৰ খুৰুঙনিত হাঁহি থকা জোনবাইটো। উভতি নাহে যেন আৰু অতীতত পাৰ হৈ যোৱা সেই কজলাপুলীয়া ইতিহাসৰ ৰেঙনি। ধৰালৈ আহিব এখন শিমলু ফুলা আকাশ, সংকল্প ল'ব য'ত নাথাকিব জীৱন কাহিনীৰ ধৰ্ষণ হত্যা অত্যাচাৰৰ কোনো চিহ্ন। সুপৰিকল্পনাৰে আগবাঢ়িব শুভ্ৰ ৰজনী। সেউতী মালতী ৰজনীগন্ধাৰ সুগন্ধি বব বছৰৰ প্ৰতিদিনেই। বছৰৰ প্ৰতিদিনেই হওক যেন সুস্থ মগজু চিন্তাৰে এক নতুন যাত্ৰা। লোৱা হওক এক নতুন সংকল্প ভাষা জননীৰ। শিশু যুৱক যুৱতী বৃদ্ধ বৃদ্ধাৰ থাকিব সুৰক্ষাৰ আলয়। নাথাকিব প্ৰয়োজন বৃদ্ধাশ্ৰম। থাকিব স্বতঃস্ফূৰ্ত হাঁহিৰ কল্লোল। জীৱন যাত্ৰাত বাজিব শান্তিৰ সমদল। প্ৰেম প্ৰগতি ঐক্যতাৰ বাণীৰে পুৰণি কৰি ভস্মীভূত। গীত সংগীত কবিতাৰ হওক যেন এক আলোক যাত্ৰা, এক নৱযাত্ৰা। কৰোঁ এক সমন্বয় সংগ্ৰাম। নৱবৰ্ষৰ এক কল্যাণ যাত্ৰা। ভাষা জননীৰ হ'ব এক ধৰিত্ৰীৰ পূজা। আলফুলে এক ধৰিত্ৰীৰ বব এক পূজা। এই যাত্ৰা হ'ব নৱযাত্ৰা। জয়তু নৱবৰ্ষ, জয় আই অসম। চিৰচেনেহী মোৰ ভাষা জননী।